এই ধ্বনি জয় শ্রীরামৰ ধ্বনি শুনাৰ লগে লগে সকলোৰে মন প্ৰাণ উঠলি উঠে। মই ইতিমধ্যে কৈছোঁ সদৰ্থক ভাৱধাৰাৰ সৃষ্টি হয় সেই কথাও কৈছোঁ, কিন্তু এইখিনি এটা কথা যে বহুতে এইবুলিও ছ'চিয়েল মিডিয়াত কৈ আছে, সকলোৱে কোৱা নাই বাৰু, একাংশই খুব মুষ্টিমেয় একাংশই কৈ আছে যে ইমান হৈছে কিয়, ইমান হৈ হাল্লা কিয়, কিয় হৈ হাল্লা, তাৰ বাবে কথাৰে বুজাই কোৱাৰ কোনো প্ৰয়োজনেই নাই, এই পৰিস্থিতিয়ে এই পৰিৱেশে সেই কথা বুজাই দিছে। মই জয়ন্ত গোস্বামী নগৰী আপোনাৰ কাষলৈ আহিছোঁ, কিন্তু কথাটো হ'ল মানুহে বিভিন্ন ধৰণে কথাবোৰ কৈ আছে, কিন্তু মূল কথা হৈছে সম্প্ৰীতি। এতিয়া কোনোবা অন্য ধৰ্মৰ মানুহে ভাবিব নালাগে যে ক'ৰবাত কেৱল ৰামক অধিক গুৰুত্ব দিয়া হৈছে, হিন্দু ধৰ্মৰ সনাতন ধৰ্মক অধিক গুৰুত্ব দিয়া হৈছে, বাকী ধৰ্মবোৰ ক'ৰবাত পিছ পৰি যাব নেকি, বা বাকী ধৰ্মবোৰ ক'ৰবাত তল পৰি যাব নেকি ভাৰতত, সেইটোতো কেতিয়াও নহয়। আৰু ৰামেও সেই কথা কৈছিল, ৰামে কৈছিল সমভাৱপন্ন, নহয় জানো? নিশ্চিতভাৱে চাওক, গোটেই কথাটো হৈছে কি যে এইটো ইয়াতে সংস্কৃতিৰ সম্পৰ্ক থকা বিষয়, ভাৰতীয় সভ্যতা সংস্কৃতিৰ লগত ইয়াৰ সম্পৃক্ত এই বিষয়টো। যদি আপুনি এটা কথা চাই যে আজি মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই স্পষ্ট কৰিছিলে, তেওঁৰ প্ৰেছ যিখন প্ৰেছ মিট কৰিছিলে তাত এটা কথা স্পষ্ট কৰিছে যে যিসকল ইছলাম ধৰ্মী লোক অসমত বসবাস কৰা বা খ্ৰীষ্টিয়ান ধৰ্মী লোক তেওঁলোককো আগ্ৰহ কৰিছে, আহ্বান জনাইছে যে অহাকালিলৈ যাতে অসমখন, ভাৰতবৰ্ষখন, আমি যাতে বিশ্বখন যাতে আমি সম্প্ৰীতিৰে থাকিব পাৰোঁ, তাৰ কাৰণে যে ৰামচন্দ্ৰৰ যি আদৰ্শ, সম্প্ৰীতিৰ যি আদৰ্শ, এই আদৰ্শক যাতে পুনৰুদ্ধাৰ কৰিব পৰা যায় তাৰ কাৰণে তেওঁলোকৰ নিজৰ নিজৰ উপাসনাস্থলীত এটা সময়ত এটা স্পেচিয়েল প্ৰেয়াৰ কৰিবৰ কাৰণে আহ্বান জনাইছে মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই। ইয়াতে মূল কথাটো আহিছে এইটো চাওক যে বাবৰ আছিলে এজন আক্ৰান্ত, অৰ্থাৎ ভাৰতীয় সভ্যতা সংস্কৃতিৰ লগত কোনো তেওঁৰ সম্বন্ধ নাই, কেৱল মাত্ৰ ভাৰতবৰ্ষখন লুটপাট কৰিবৰ কাৰণে, ভাৰতবৰ্ষখন পৰাধীন কৰিবৰ কাৰণে, শাসন কৰিবৰ কাৰণে তেওঁ ইয়ালৈ আহিছিলে। আৰু তেওঁ ইছলাম প্ৰচাৰো তাৰ এটা অংগ আছিল, নিশ্চিতভাৱে ইছলাম প্ৰসাৰো তাৰ এটা অংগ আছিলে, হয়। বাট ভাৰতীয় সভ্যতা সংস্কৃতি ক'ৰবাত নহয় ক'ৰবাত তেওঁলোকৰ মানসটো আছিলে যে ভাৰতীয় সভ্যতা সংস্কৃতিক ধ্বংস কৰিব লাগে। তো গতিকে এই যে সনাতনী সভ্যতাক ধ্বংস কৰাৰ যিটো পৰিকল্পনাৰে তেওঁলোক আহিছিলে, সেই তাৰে এটা আধাৰ 1528 চনত তেওঁৰ এজন মূল সেনাপতি, তেওঁ এই ৰাম জন্মভূমিৰ যিটো ৰাম জন্মভূমিৰ স্থানত যিটো ৰাম মন্দিৰ আছিলে তাক ধ্বংস কৰা হৈছিলে, আৰু তাৰ সলনি বাবৰৰ নামত এটা মছজিদ প্ৰতিষ্ঠা কৰা হৈছিলে। আৰু ক'ৰবাত নহয় ক'ৰবাত আৰু এটা কথা প্ৰশ্ন আহে যে ইছলাম ধৰ্মীসকলেও বহু সময়ত ইছলাম ধৰ্মীয় গুৰুসকলেও, ভাৰতীয় গুৰুসকলেও কয় যে কাৰো নামত এটা মছজিদ প্ৰতিষ্ঠা কৰাৰ নিয়ম ইছলামতো নাই, এই ধৰণৰ কথা বতৰা তেওঁ ভাৰতীয় যিসকল ইছলামিক ধৰ্মগুৰু আছে তেওঁলোকেও এই কথাটো স্বীকাৰ কৰে। গতিকে এটা ইছলামৰো এটা বিপৰীত কথা আছিলে পৰৱৰ্তী সময়ত, বাবৰি মছজিদটো বহুতে বহু ইছলাম ধৰ্মৰ মানুহে বিচৰা নাছিলে আৰু ইছলামৰো এটা বিৰোধ আছিলে বুলি বহু ক্ষেত্ৰত ক'ব খোজে। একেটা কথাই যদি পৰৱৰ্তী সময়ত চাই, এই যে ৰুলাৰসকল ব্ৰিটিছ আহিলে, ব্ৰিটিছ অহাৰ পিছত কি কৰিলে যে তাক ভাগ কৰি দেখুৱালে, এটা এটা অংশ এটা মছজিদৰ কাৰণে দিলে, এটা এটা অংশ ৰেষ্ট লাইনটো যে সনাতনীসকলৰ কাৰণে তাত অৱস্থিতি ৰাখিলে ব্ৰিটিছসকলে। ব্ৰিটিছসকলে কি কৰিলে, যিটো মথুৰাত কৰিছে, বা এটা অংশত আপুনি যদি চাই কাশীটো সেই ধৰণে আছে, জ্ঞানবাপী মছজিদ যিটো আছে সেই একেটা, সেইটো ব্ৰিটিছৰ এটা অংগ আছিলে যে ভাৰতবৰ্ষখন ভাগ কৰিব লাগে, হয় হয়, সনাতনী হিন্দুসকল আৰু ইছলাম ধৰ্মী বা আন ধৰ্মীসকলৰ মাজত এটা ক্লেছ যাতে চিৰদিনৰ কাৰণে থাকে তাৰ কাৰণে ব্যৱস্থা, মানে নিজৰ ন্যস্ত স্বাৰ্থৰ বাবে কাৰণে ভাগ ভাগ কৰাৰ নীতি তেওঁলোকে গ্ৰহণ কৰিছে। এইসকল আক্ৰান্তসকলে, অৰ্থাৎ ভাৰতবৰ্ষখন শাসন কৰিবলৈ অহা ঔপনিৱেশিকসকলে এই ধৰণে কাম কাজ কৰিছিলে। কিন্তু পৰৱৰ্তী সময়ত আপুনি যদি চাই তেতিয়াহ'লে দেখিব যে 1885 চনত মহন্ত ৰঘুবীৰ দাসে যেতিয়া ফৰিদাবাদ ডিষ্ট্ৰিক্ট কোৰ্টত যেতিয়া এখন এপ্লিকেশ্যন দিলে, চিভিল এপ্লিকেশ্যন দিলে যে সেই যিটো অঞ্চল ৰামৰ জন্মভূমি বুলি তেওঁলোকে মান্যতা দিয়ে, আস্থা ৰাখে ভাৰতীয় সমাজে, তাত এখন কেনপি অৰ্থাৎ শ্বেড এখন দিব লাগে বুলি এটা প্ৰেয়াৰ দিলে, যিটো পোনপটীয়াকৈ ৰিজেক্ট কৰিছিলে ব্ৰিটিছ শাসনে। সেইটোৰ পৰা দেখা যায় যে ব্ৰিটিছে ক'ৰবাত নহয় ক'ৰবাত ব্ৰিটিছৰো কিন্তু এই যে ভাৰতবৰ্ষখন ভাগ ভাগ কৰিবৰ কাৰণে ইছলাম আৰু সনাতনীসকলৰ মাজত এটা এটা যাতে বিৰোধ থাকে তাৰ কাৰণে
এটা চেষ্টা চলাইছিল মানে পুখন কইবলৈ সুবিধা কারণে হয় পুখন কইবলৈ সুবিধা হবো যেতিয়া সকলো ভাগ ভাগ হৈ যাব যেতিয়া একতা না থাকিব একতা কিতিও নিবি ভাৰতীয় সকলৰ মাজত একতা বিনাশ কৰিব কারণে এই ধৰণৰ কাম কাজ কৰিছিল আৰু এতিয়া সেই একতা ঘূৰাই অনাৰ কাৰণে এটো এটা প্ৰয়াস আৰু এই এই কথাটো যে তেতিয়াই সেই কথাটো আহিছে যে এই সুপ্ৰিম কোৰ্টৰ যেতিয়া ৰাম মন্দিৰ গুছৰটোৰ যেটো জাজমেন্ট আছিল তাত পাতে পাতে এটা কথা আছিল যে বিলিভনেছ অফ ইণ্ডিয়ান পিপল বিলিভনেছ অফ দ্য অরিজিনাল পিপল মানে বাবৰ বিলিভ আমাক প্ৰয়োজন নাই ব্ৰিটিছৰ বিলিভ আমাক প্ৰয়োজন নাই আমাৰ প্ৰয়োজন আছে ভাৰতীয়সকলৰ যিটো বিশ্বাস সেইটো প্ৰয়োজন আছে সেইসকল সনাতনী হিন্দুৱে হওক লাগিলে ইছলামেই হওক বা খ্ৰীষ্টিয়ানেই হওক আৰু সেয়া 2019 চনত অসম সন্তান ৰঞ্জন গগৈয়ে যি ঐতিহাসিক ৰায় প্ৰদান কৰিছিল আমিও গৌৰৱান্বিত আৰু 2020 চনৰ 5 আগষ্টত আধাৰশিলা স্থাপন হৈছিল আৰু সেই আধাৰশিলা স্থাপন হোৱাৰ পাছত আজি 2024 বৰ্ষৰ 22 জানুৱাৰীত কাইলৈ পূর্ণাঙ্গ রূপত রাম মন্দির প্রতিষ্ঠা হব রামলালাক প্রতিষ্ঠা করা হব ইয়াতক আর গৌরবর কথা কি হব পারে এইখিনতে আমি শিবপ্রসাদ শর্মা ডাগরিয়াকাশলে আহিম তার পূর্বে শিবসাগরের যেহেতু একটা বিশেষ রিপোর্ট আছে আমার সাংবাদিক প্রদীপ গগৈ পরিভ্রমণ করে আছে বিভিন্ন প্রান্ত তার মাজতে শিবসাগরতো রাম ভক্তসকলের উৎসাহ দেখা পাওয়া গেছে সজাই পড়ায় তোলা হয়েছে শিবসাগরের রাম জানকী দেওয়ালয় তথা মন্দির আর হনুমান মন্দির এক প্রতিবেদন আগবাইছো প্রদীপ কি জানাব আপনি মই উপস্থিত আছোঁ শিৱসাগৰৰ এই ৰাম শ্ৰী শ্ৰী ৰাম জানকী দেৱালয় আৰু ইয়াৰ কাষতে আছে শ্ৰী শ্ৰী হনুমান মন্দিৰ একেলগতে আছে ৰাম জানকী দেৱালয় আৰু শ্ৰী শ্ৰী হনুমান মন্দিৰ এই হনুমান মন্দিৰ আৰু ৰাম জানকী মন্দিৰ দেৱালয়তো আসলে প্রস্তুতি চলোৱা হৈছে আৰু ইয়াতো আজি পুৱাৰে পৰা সাফাই অভিযান চলাইছে বিজেপিৰ একাংশ কৰ্মকৰ্তাৰ লগতে ইয়াৰ স্থানীয় ৰাইজ আৰু ইয়াৰ যি মন্দিৰ পৰিচালনা সমিতি আছে তেওঁলোকে মই সেই সন্দৰ্ভতে জানিব বিচাৰিম কি ধৰণে প্ৰস্তুতি চলোৱা হৈছে আমি শিৱসাগৰত আচলতে যিমান মঠ মন্দিৰ আছে আৰু লগতে আমাৰ সত্ৰবিলাক আছে তাতে আমাৰ কালি যোৱাকালি হৈ গৈছে মছজিদত হৈ গৈছে আৰু চাৰ্চত হৈ গৈছে আমি মানে সকলো ধৰ্ম মানে নিবিশেষকৈ আমি সকলোতে আমি যিহেতু আমাৰ ৰাম মন্দিৰ ৰাম প্ৰতিষ্ঠা যিহেতু হ'ব প্ৰাণ প্ৰতিষ্ঠা হ'ব সেইকাৰণে আমি শিৱসাগৰত তাৰমানে প্ৰতিটো স্থানতে আমি চাফাই অভিযান কৰিছোঁ আৰু আমি কালিলৈ লৈছোঁ মন্দিৰে মন্দিৰে আমি দেখিছোঁ আমি শৰাই দিম তাৰপিছতে আমি আকৌ আমাৰ যিসকল আমাৰ নামঘৰ আছে যিবোৰ নামঘৰ আছে তাত আমাৰ শৰাই দিয়া হ'ব হাতত দেখিছোঁ চাফাই কৰি আছিলে চাগে হয় আমি গোটেই সমগ্ৰ ভাৰতবৰ্ষৰ যিটো পৰিৱেশ সৃষ্টি হৈছে আপোনালোকে গম পাইছে ইতিমধ্যে আমিও সেইভাগে অনুৰূপ শিৱসাগৰ জিলাত বিভিন্ন মন্দিৰ দেৱালয় নামঘৰ মছজিদ সকলোতে ভাৰতীয় জনতা পাৰ্টীৰ খেয়সকলে স্বচ্ছতা অভিযান কৰিছে আজি সেইভাগে সেয়ে আমি শিৱসাগৰত আজি জানকী মন্দিৰ হনুমান মন্দিৰত আমি স্বচ্ছতা অভিযান কৰিছোঁ শিৱসাগৰ জিলা কৃষক মৰ্চাৰ সহযোগত এয়া মহিলা মৰ্চাও আছে আমাৰ লগত গোটেই ভাৰতবৰ্ষৰ সমগ্ৰ হিন্দু সনাতনৰ কাৰণে আজি ঐতিহাসিক দিন এই ঐতিহাসিক দিনটোত লৈ আমি গৌৰৱান্বিত গতিকে আমি প্ৰভু ৰামচন্দ্ৰ শ্ৰীচৰণত সেৱা জনাইছোঁ তেখেতে যেন এই যিটো অখণ্ড ভাৰতৰ যিটো সপোন মোদীজীৰ যি সপোন সেই সপোন যাতে বাস্তৱত পৰিণত হওক সেই আশাৰে আমি ৰামচন্দ্ৰ শ্ৰীচৰণত আমি সেৱা জনাইছোঁ আজি আমাৰ ইয়াত ভাৰত স্বচ্ছতা তীৰ্থ অভিযান বুলি এক কাৰ্যসূচী আমি হাতত লৈছোঁ যোৱা 18, 19, 20 এই তিনিটা দিন আমাৰ কৃষক মৰ্চাৰ ফালৰ পৰা ৰাজ্যখনৰ প্ৰতিটো প্ৰান্তত বা গোটেই ভাৰতবৰ্ষতে আমাৰ এটা কাৰ্যসূচী আছিলে স্বচ্ছতা তীৰ্থ অভিযান সেইটোৰ অন্তৰ্গত আমি মঠ মন্দিৰ নামঘৰ গীৰ্জা মছজিদ গুৰুদ্বাৰা সকলোতে আমি স্বচ্ছতা কাৰ্যসূচী আমি ৰূপায়ণ কৰি আছোঁ কাইলৈ আজি আমি হনুমান মন্দিৰত কৰিলোঁ কাইলৈ দিনটোৰ কাৰণে আমাৰ কোনে কি কৰিব আপুনি নিৰ্দিষ্টকৈ ক'ব নোৱাৰে স্বতঃস্ফূৰ্ত মানুহৰ নিজৰ নিজৰ ইচ্ছা আছে ভাৱধাৰা আছে তেওঁলোকে কৰিব আমিও নিজৰ ফালৰ পৰা আমি ঘৰে ঘৰে চাকি বন্তি জ্বলোৱা এটা আমাৰ কাৰ্যসূচীটো আছেই লগতে আমাৰ ৰেলী ওলাব আৰু আমাৰ দৌলতো আমি চাকি 1000 চাকি জ্বলোৱা আমি কাৰ্যসূচী লৈছোঁ আৰু নগৰত আমি এটা ৰেলী এটা উলিওৱাৰ আমাৰ এটা শৰাই আৰু আমি নামঘৰে নামঘৰে আমি শৰাই দিয়াৰো আমাৰ এটা ব্যৱস্থা হ'ব এইধৰণে আচলতে শিৱসাগৰতো বিভিন্ন অনুষ্ঠান প্ৰতিষ্ঠান সৰ্বসাধাৰণ ৰাইজ আৰু দল সংগঠন মন্দিৰ পৰিচালনা সমিতি সকলো সাজু হৈছে কাইলৈ দিনটোৰ বাবে ধন্যবাদ প্ৰদীপ আৰু একতাৰ কথা যি আমি কৈছোঁ সেয়া একতাৰ ছবিখন আমি শিৱসাগৰত পূৰ্ণাংগ ৰূপত দেখা পাইছোঁ মন্দিৰ মছজিদ গুৰুদ্বাৰা সকলোতে একেলগে এই ক্ষণটোৰ বাবে অধীৰ আগ্ৰহেৰে অপেক্ষা কৰা ভক্তসকলক দেখা গৈছে আৰু চাফ চিকুণ পৰ্বত লাগি পৰিছে শিৱপ্ৰসাদ শৰ্মা ডাঙৰীয়া চমুকৈ আমি এটা কথা জানিব বিচাৰিছোঁ আপুনি অযোধ্যাত গৈছে কেইবাবাৰো এতিয়া স্বাভাৱিকতে ৰাম মন্দিৰ প্ৰাণ প্ৰতিষ্ঠাৰ পাছত আকৌ আপুনি যাব
নিতান্তই সেইটো চাগে ভাৰতবৰ্ষৰ বিভিন্ন প্ৰান্তৰ লোকসকল এনেও যাবলৈ ইচ্ছা কৰিব, চেষ্টা কৰিব, যিসকলে সাধ্য অনুসৰি পাৰে যাব। আপুনি অযোধ্যাবাসীক একেবাৰে কাষৰ পৰা পাইছে, পাইছোঁ, বহুত ভাল মানুহ বুলি আপোনাৰ মুখেৰেই মই শুনিছোঁ, তেওঁলোকৰ মৰম ভালপোৱা অসমীয়া মানুহৰ দৰে অলপ সাদৃশ্য আছে। ভাল পাইছোঁ বেয়া পাইছোঁটো ঠিক মানে ডিফাৰেণ্ট। ঘটনাটো হৈছে কি, এই মানুহখিনি মানে পশ্চিম আৰু উত্তৰ প্ৰদেশৰ মানুহখিনি, তাৰ বৃত্তটোৰ মাজত আপুনি দক্ষিণে বেনাৰসৰ পৰা যদি ধৰে, বেনাৰস বা এলাহাবাদৰ পৰা লক্ষ্ণৌ, কনৌজ, হৰিদ্বাৰ পিছলৈ গুচি গ'ল, সেই বৃত্তটোৰ মানুহখিনিৰ লগত আপুনি যদি গৈ কথা বতৰা পাতে, সৰহখিনি মানুহেই গ্ৰাম্যতা ভৰা। যেনেকৈ আপোনাৰ ধৰক আপুনি দিল্লীৰ যিখিনি মানুহ লগ পায় বা চেন্নাইত যিখিনি, কেৰেলাত যিখিনি, সেইবিলাক অলপ নাগৰিক, চহৰীয়া এটা ভাৱ, চহৰীয়া মানে আমাৰ গুৱাহাটীত মিক্সড নাগৰিক আৰু গ্ৰাম্যতা, কিন্তু এই তাৰ মানুহখিনিৰ মাজত গ্ৰাম্যতা মানে যিটো কথা বতৰা কোৱাৰ ট্ৰেইট। আন এটা বিশেষ এট্ৰেক্টিভ ঘটনাটো হৈছে কি, আপুনি গ'লে গম পাব, আমি মানুহবিলাকে কথা বতৰা কোৱা, আমাৰ এই ফেৰিংছ ডেভেলপ কৰা হোমোচেপিয়েনৰ যিমান যুগ হৈছে তাতকৈ বহু বেছি যুগ আমি কথা নপতাকৈ কমিউনিকেট কৰিছিলোঁ বডি লেংগুৱেজেৰে। বডি লেংগুৱেজ মিন আকাৰ ইংগিতেৰে, আকাৰ ইংগিতেৰে আমি এতিয়াও কথা কওঁ, এই মই কথা কৈ থাকোঁতে আঙুলিটো আহিছে, এনেকৈ আহিছে, উই হেভ চাম বডি লেংগুৱেজ, সেইবিলাকৰ ট্ৰেইট আছে। আপুনি চাব এই অযোধ্যা বা কনৌজ বা এই যিখিনি মানুহ এই অঞ্চলটোৰ লক্ষ্ণৌ, বডি লেংগুৱেজ অসমীয়া মানুহৰ বডি লেংগুৱেজৰ সৈতে 100% একে। আন এটা ঘটনা হৈছে কি, আপুনি আমি অসমৰ মাটি, অসমৰ মাটি বুলিলে আমি কি বুজোঁ, ব্ৰহ্মপুত্ৰৰ পলস পৰা মাটি লাগে আপোনাৰ, সেই মানে আপুনি উত্তৰ গুৱাহাটীৰ মাটিয়ে হওক বা উজান বজাৰৰ মাটিয়ে হওক, বিশ্বনাথ ঘাটৰ মাটিয়ে হওক বা নগাঁও ঠিঙৰ মাটিয়ে হওক, বালিয়া মাটি, বালিচহীয়া মাটি, নৈৰ পলস পৰা মাটি, সেই একেখিনি মাটি একে নদীৰ কিনাৰ, সৰজু নদীৰ কিনাৰ একে হেৰি মানে মানুহ, এই মাছ মৰা বা ভাটিউলি সুৰত গান গোৱা মানুহখিনি আপুনি গৈ পেলাই তাত পাব, সৰজুত পাব। চ' মানে আপুনি গৈ পেলাই ফিল কৰে যে আপোনাৰ যিটো চেণ্ট্ৰেল নাৰ্ভাছ ছিষ্টেম আছে, আপোনাৰ যিটো মানে হেৰি আছে, যে সেই মানুহখিনিৰ লগত অৱচেতনভাৱে আপুনি জড়িত হৈ আছে। আনফালে সেইটো এটা ঘটনা, আৰু ছেকেণ্ড ঘটনাটো হৈছে কি, আমি অসমত, আমাৰ ইয়ালৈও মোগল আহিল, আমাৰ ইয়ালৈও মোগলে আহি পেলাই মানুহ ৰাখি থৈ গ'লে, চিভিলাইজেশ্যনৰ ক্লেছটো আমাৰ ইয়াতো হ'ল। এতিয়া তাত গ'লে আমি যিটো বস্তু মানে আমাৰ হৃদয়তন্ত্ৰিক যিটো মানে বাৰে বাৰে বীণা বজায়, সেই বস্তুটো হৈছে কি, যে এইটো ৰামৰ দেশ, ৰাম মানে দুষ্টৰ দমন, সন্তৰ পালন, এক সৌভাগ্যশালী দেশ য'ত মানে জয় জয় ময় ময় হয়, মানুহৰ ধন ৰূপ সোণ সুখ সমৃদ্ধি হয়। সেই দেশখনক যিটো মানে তাৰ য'ত মনৰ আনন্দ আছে, আনন্দ আছে, য'ত মনৰ আনন্দ আছে তাত ক'ৰবাত ধন ঐশ্বৰ্য বিভূতি, ডাঙৰীয়া এটা মই মাত্ৰ সুযোগ কৰিছোঁ আপোনাৰ সৈতে, য'ত মনৰ আনন্দ আছে তাত ধন ঐশ্বৰ্য বিভূতি নিজে নিজে আহে। এতিয়া মানে এই ৰাম মন্দিৰৰ ক্ষেত্ৰতো আমি দেখিবলৈ পাইছোঁ, অযোধ্যাত তাত মনৰ আনন্দ আছে মানুহখিনিৰ, তেওঁলোকে ধৈৰ্য ধৰিছে, কিন্তু তেওঁলোকে অৱশেষত সেই ধন ঐশ্বৰ্য বিভূতি পাবলৈ সক্ষম হ'ব, কাৰণ আপুনি কৈছে ইতিমধ্যে তাত ব্যৱসায়িক এটা কেন্দ্ৰস্থলো হৈ পৰিছে, ভয়ানক ধৰণে, আৰু আগন্তুক বছৰ বছৰ ধৰি তাত দৰ্শনাৰ্থী ভিৰ হৈ থাকিব। সি মানে এটা যুগাত্মক বাৰ্তা, সিও এটা মানে মানুহৰ যদি মনৰ আনন্দ আছে, ভগৱানৰ প্ৰতি যদি অগাধ ভালপোৱা আছে, বিশ্বাস আছে, তেনেহ'লে ধন ঐশ্বৰ্য বিভূতি নিজে নিজে আহিব। নাই, ক্লেছটো আছিলে কি, মোগলে আহি পেলাই এইখিনি মানুহৰ ধৰ্মৰ বিশ্বাসত, কোনো ৰাজ মোগল বুলি নহয়, কোনোবাই এখন দেশ কংকাৰ কৰাৰ পিছত সেই মানুহখিনিক শোষণ, সেই মানুহখিনিৰ পৰাই কলকাতল লৈ পেলাই ৰজা চলিব লাগিব। চ' সেই মানুহখিনিক এণ্টাগনাইজ কৰাৰ, শত্ৰু কৰি লোৱাৰ কথাটো নাথাকে। তেনেস্থলত এই ৰাম মন্দিৰটো কিয় বাবৰে ভাঙিছে, বা বাবৰৰ সৈন্য বাকী বুলি এজন সেনাপতি আছিলে, তেওঁ কিয় ভাঙিছিলে, এটা ডাঙৰ ঘটনা এটা আছে, যে দুটা চিভিলাইজেশ্যন, এটা এৰবিয়ান চিভিলাইজেশ্যন আৰু আনটো ৰামৰ চিভিলাইজেশ্যন, ৰামে লংকা আক্ৰমণ কৰিছে কিয়, তেওঁৰ সুপত্নীক তেওঁ লৈ গৈছে ৰাৱণে, এই যে আক্ৰমণ কৰিব গৈছে তাত যাওঁতে ৰামৰ সৈন্য বাহিনীয়ে কোনো অত্যাচাৰ কৰা নাই, লুটপাত কৰা নাই। আনফালে আপুনি কোৰাণ পঢ়ক,
হজরত মোহাম্মদে তেওঁৰ আন্ডাৰত প্ৰায় 128খনমান যুদ্ধ হৈছে তাৰে 76খনমান যুদ্ধ হজরত মোহাম্মদে নিজে সেনাপতি হিচাপে যুঁজ দিছে এই যুঁজবিলাক খুব অতর্কিতভাৱে হৈছে আগতে কেতিয়াও ঘোষণা কৰি হোৱা নাই যে মই তোমাৰ দেশ আক্ৰমণ কৰিবলৈ গৈ আছো হোৱেৰেজ ৰামচন্দ্ৰই কিন্তু কেইবাবাৰো কৈছে যে তুমি সীতাক এৰি দিয়া তুমি হেৰি কৰি তাৰপিছত অন্তিম পৰ্যায় হিচাপে যুদ্ধক লৈছে এন ল'বলৈ যাওঁতে কৰিছে কি হজরত মোহাম্মদে ল'বলৈ যাওঁতে কৰিছে কি যে এইখিনি কোরআনত লিখা আছে এইটো কোনো মানে লুকঢাক কৰা কথা হেৰি নাই যে আমি সেই ফলচ কথা কিছুমান কৈ থাকিব নালাগে ধন সম্পত্তি লৈছে আপুনি মই এক মুহূৰ্তত উলিয়াই দিব পাৰিম গুগল কৰি এক পঞ্চমাংশ লুটৰ পইচা যিটো গানিমটৰ মাল বুলি কৈছে গানিমটৰ এক পঞ্চমাংশ হজরত মোহাম্মদে নিজলৈ ৰাখিছে বিউটিফুল ওমেন বিউটিফুল ওমেনবিলাকক হত্যা কৰা নাই যে লালসাক হোৱেৰেজ আমি শত্ৰুটোকো ৰামায়ণত শত্ৰুটোও ইমান সুন্দৰকৈ ৰখা হৈছে যে ৰামে ৰাৱণে যিহেতু বিয়া হোৱা নাই সীতাৰ সৈতে সি হেৰি মানে তেওঁ সীতাৰ লগত কোনো লালসা চাৰিতাৰ্থ কৰা নাই বুজিছোঁ চ' এই দুটা মানে দৰ্শনৰ বা মতাদৰ্শৰ আকাশ পাতাল পাৰ্থক্য আকাশ পাতাল পাৰ্থক্য ঠিক আছে আমি কথাখিনি আলোচনা কৰি যাম বৰ সুন্দৰভাৱে আপুনি গোটেইখিনি বিশ্লেষণ কৰিছে ক'ৰবাত কিছু কিছু বিতৰ্কিত কথাৰ ইয়াত হয়তো অৱতাৰণ হ'বও পাৰে কিন্তু মূল কথাটো হৈছে সেই পুৰণি ইতিহাস আমি কেতিয়াও এৰাই চলিব নোৱাৰোঁ যিবোৰ লিখা আছে সেইখিনি কথাক আমি কেতিয়াও এৰাই চলিব নোৱাৰোঁ এইখিনিতে চমু বাণিজ্যিক বিৰতিৰ সময় হৈছে অতি সোনকালে উভতি আহিম গৌরব গোটেই বিশ্বতেই ইয়ার সম্মান স্ট্রং মানে মাইথন স্টিল युग युग में हर क्षण में राम हर तन में हर मन में कण कण में राम पल पल में युग युग में हर क्षण में राम हर तन में हर मन में कण कण में राम राम सिया राम सिया राम सिया राम सिया राम राम सिया राम सिया जिसके लिए मन में करुणा जिसके हाथ में है जीते भी मरते भी काम काज करते भी सुख में दुख में हर एक मुख में गर जाएगी नाम पल पल में युग युग में हर क्षण में राम हर तन में हर मन में कण कण में राम पल पल में युग युग में हर क्षण में Ram Siya Ram Kiya Vishwa Kalyan Bolo Ram Siya Ram Siya Ram Ram Siya Ram Kiya Vishwa Kalyan Bolo Ram
पल पल में युग युग में हर क्षण में राम हर तन में हर मन में कण कण में राम पल पल में युग युग में हर क्षण में राम हर तन में हर मन में कण कण में राम राम सिया राम सिया विश्व कल्याण परम राम सिया राम सिया भारत और गौरव हाथ में है जीते भी मरते भी काम काज करते भी सुख में दुख में हर एक मुख में गर जाएगी राम पल पल में युग युग में हर क्षण में राम हर तन में हर मन में कण कण में राम पल पल में युग युग में हर क्षण में राम हर तन में हर मन में कण कण में राम क्षण में राम हर तन में हर मन में कण कण में राम पल पल में युग युग में हर क्षण में राम हर तन में हर मन में कण कण में राम राम सिया राम सिया विश्व कल्याण परम राम सिया राम सिया राम राम सिया राम सिया विश्व कल्याण परम राम सिया राम सिया जिसके लिए मन में करना जिसके हाथ में है जीते भी मरते भी काम काज करते भी सुख में दुख में हर एक मुख में गर जाएगी राम पल पल में युग युग में राम सिया राम सिया विश्व कल्याण परम राम सिया राम सिया राम सिया राम सिया विश्व कल्याण परम राम सिया राम सिया राम অযোধ্যাত এতিয়া অসমৰ পৰা যোৱা দৰ্শনাৰ্থীসকলে ভিৰ কৰিছে অযোধ্যাত ৰাম নাম গাই আনন্দিত হৈ পৰিছে অসমীয়া দৰ্শনাৰ্থী যিহেতু আমাৰ নেটৱৰ্ক কীৰ্তনৰ 100জনকৈ সাংবাদিকে অযোধ্যা বিভিন্ন প্ৰান্তত পৰিভ্ৰমণ কৰি আছে এগৰাকী আন এগৰাকী সাংবাদিকৰ এই ৰিপৰ্টটো আগবঢ়াইছোঁ আমি প্ৰভু
श्री राम की नगरी अयोध्या में हैं हम, और अयोध्या में जितने भी भक्त आ रहे हैं वो प्रभु श्री राम की भक्ति में नाचते झूमते नजर आ रही हैं। ये पूरी टोली जो मेरे चारों तरफ आप देख रहे हैं आसाम से आई है और अपनी खुशी इस तरीके से अयोध्या में जाहिर कर रही है। सभी महिलाओं का कहना है कि 500 सालों का इंतजार पूर्ण हुआ और यही वो बात है, यही वो खुशी है कि जो यहाँ लता मंगेशकर चौक पर वो जाहिर कर रही हैं। माथे पर श्री राम है और मंगल गीत गाती हुई ये महिलाएं नाच रही हैं, झूम रही हैं, प्रभु श्री राम की भक्ति में मग्न नजर आ रही हैं और वाकई खुशी की बात है। क्या नाम है? लक्ष्मी देवी। कैसा लग रहा है? अच्छा लग रहा है। हाँ, खुश है बिल्कुल। तो जो यहाँ दौर है प्रार्थना का वो चल रहा है, खुशी जाहिर कर रहे हैं। आसाम से ये लोग आई हैं, नाच रही हैं, मंगल गीत गा रही हैं, छोटी बच्ची भी है। क्या नाम है? सैनिका विश्वास। कहाँ से आई हो आप? आसाम। कैसा लग रहा है यहाँ? अच्छा। प्रभु श्री राम के भक्त हो? प्रभु श्री राम की भक्त है और यहाँ आई है। माथे पे श्री राम। आसाम बहुत अच्छा है, बहुत अच्छा लग रहा है। जो यहाँ उत्सव है वो साफ तौर पर दिखाई दे रहा है, कैसे अलग अलग क्षेत्रों से आई हुई महिलाएं प्रभु श्री राम की भक्ति में नाच रही हैं, झूम रही हैं और अपनी खुशी अयोध्या में जाहिर कर रही हैं। कैमरामैन अजय दुबे के साथ विनीता मिश्रा, न्यूज 18 अयोध्या। আমার সাংবাদিক বিনীতার এক রিপোর্ট যাওয়া দর্শনার্থী শ্রীরাম ধ্বনি দিছে আর নাম রাম নাম লৈ আছে। কিন্তু তার মজতেই আন এক খবরও আহিছে, অযোধ্যাত এতিয়া হোটেল লজর কোঠার অভাব হয়েছে। অযোধ্যালৈ যোৱা দৰ্শনাৰ্থীৰ বাবে এতিয়া পথৰ কাষে কাষে দিয়া হৈছে অস্থায়ী টেণ্ট। এক প্ৰকাৰ অস্থায়ী টেণ্টৰ এটা কলনীলৈ পৰ্যবেক্ষিত হৈছে এই অঞ্চলটো। এই সন্দৰ্ভত আমাৰ আন এজন সাংবাদিকৰ ৰিপৰ্ট আছে, আগবঢ়াইছোঁ। On the lines of what we have seen in Kutch and in Kevadia, now there is a tent city in Ayodhya as well, which is bracing up to welcome thousands and thousands of devotees over the next couple of years, to say the least as well. This is a facility that we have just seen, given the demand that has come in. They have been forced to throw open the doors of the second tent city, which is very, very close to the Ram temple, about 2.5 kilometers away from the Ram temple. This tent city is a cozy little tent that one can actually come and stay with the family, can actually come and for darshan as well. It has all the amenities that are required, you know, whether it is air conditioning, whether it is room warming. There's a television over here as well. There is of course a mini fridge which is available. It's a double bed that you can sleep on. There are cupboards that will allow you to keep your stuff, and also a chair and a table for you to just sit down and relax if you really want to. And what is also very important to see is that it has a wonderful sit out area which is there in the open, and this is the open sit out area. You have a number of, you have garden chairs over here. You have also an open garden to look forward to when you come out as well. It's very, very well lit even if you are there in the evening as well. Krishnakant, who's managing all the projects here in Ayodhya with us, दो दिन पहले आपको खोलना पड़ा मजबूरन दूसरा जो टेंट सिटी है, इसमें कितने टेंट्स हैं? 39 आपने बताया। नहीं मैम, मजबूरन नहीं है, हम प्रिपेयर थे पहले से। और अगर हम बात करें तो यहाँ पर टोटल 39 टेंट्स हैं अयोध्या में। हमारे दो प्रोजेक्ट्स हैं, एक ब्रह्मकुंड पे है और एक नया घाट पे, बट हाँ जल्दबाजी में नहीं है, पूरी तैयारी। मेरे कहने का मतलब है कि इतनी डिमांड आ गई कि आपको खोलना पड़ गया इसको। नहीं मैम, पहले से प्रिपरेशन था, हम पहले से प्लान था और सब कुछ प्लानिंग के अकॉर्डिंग ही हुआ है। इसमें क्या क्या फैसिलिटीज रहेंगी जो लोग आएंगे उनके लिए? क्योंकि खास करके बहुत सारे लोग चाहते हैं, एक तो लोगों की ये रहती है कि पास में मिल जाए कहीं मंदिर के, इसके अलावा क्या क्या फैसिलिटीज रहेंगी लोगों के लिए यहाँ? मैम मंदिर यहाँ से अप्रोक्स 2 किलोमीटर है, 2 से 2.5 किलोमीटर है। और अगर फैसिलिटीज की बात करें तो जो भी फैसिलिटीज आपको एक होटल में मिलती हैं, जैसे आपने रूम अभी देखा, तो रूम के अंदर आपको सभी वो फैसिलिटीज मिल रही हैं, सारी अमेनिटीज वो मिल रही हैं जो एक 5-star होटल में मिलती हैं। और प्रवेग लिमिटेड जो हमारी कंपनी है, उन्होंने कोशिश करी है कि जो भी अपनी फैसिलिटीज होटल में मिलती हैं, जैसे जिम हो गया, क्लब रूम हो गया, प्लस एक योगा का स्पेस है हमारे पास सेपरेट जो ओपन एरिया में है, और प्लस अपना कॉन्फ्रेंस रूम हो गया, तो वो सारी फैसिलिटीज हमारे पास हैं। रेस्टोरेंट्स हैं जो प्योर वेज रेस्टोरेंट है, तो जो भी चीज़ें एक होटल में मिलती हैं और एक इंसान को कंफर्टेबल रिलैक्स करने के लिए चाहिए होती हैं, वो सभी में। अभी तक का क्या फीडबैक रहा है आपका? क्योंकि ना ये एक नया कॉन्सेप्ट है, खास करके इस रीजन में। गुजरात में तो हमने पहले से ही देखा गया था कि इस तरह के। अभी तक आपके पास क्या फीडबैक आया है आपके टेंट सिटी के बारे में? मैम फीडबैक अभी तक सारा पॉजिटिव है, एंड वी आर गेटिंग वेरी गुड रेस्पॉन्स ऑल्सो, मार्केट से बहुत अच्छा, बहुत पॉजिटिव रेस्पॉन्स है। टैरिफ के बारे में लोग पूछना चाहते हैं यहाँ पे, क्या क्या रहता है टैरिफ रहने का यहाँ पे? मैम टैरिफ क्या है, वो डायनेमिक रेट्स रहते हैं एज पर द ऑक्युपेंसी, एज पर द अवेलेबिलिटी।
बट यस, हमारा जो प्रवेक लिमिटेड का सोचना है वो ये है कि टैरिफ जो है वो पॉकेट फ्रेंडली होना चाहिए मिडिल क्लास पीपल के लिए। और आखिरी सवाल ये रहेगा कि ऑक्यूपेंसी कब तक की है, क्योंकि अभी कल परसों से तो शुरुआत है, अब लगता है राम मंदिर ही एक केंद्र रहेगा अगले कुछ महीनों के लिए, लोग दर्शन के लिए आएंगे, लोग अच्छी फैसिलिटीज में रहना चाहेंगे। मैम ऑक्यूपेंसी नो डाउट बहुत अच्छी है, अगर मैं कल से बात करूँ तो ऑलमोस्ट पूरा पैक ही है, पूरा अयोध्या ही पैक है। और अगर हम अपने प्रवेग लिमिटेड की बात करें तो नो डाउट हमारी ऑक्यूपेंसी जो हमने एक्सपेक्ट किया था उसके हिसाब से है, नो डाउट। वेल ऑफ कोर्स दिस इज अ मॉडर्न यू नो sort of a mechanism that people have really developed and appreciated. You know, nobody wants to stay, everybody in fact wants to stay in these tents which are like open, gives you an open space to host your family, to be out there, to celebrate some special occasion. There is a family who is sitting here and they are from Maharashtra. Let's try and speak to them. Let's try and understand from them what is their experience so far. They've come here for the Ayodhya Darshan. We'll have to speak to that family and find out what really is happening with them. Although it seems that they're having a nice cup of tea in the evening right now with evening snacks, and that's something which I'm sure they're really enjoying. Aap Maharashtra se aaye ho sir, kaisa raha hai experience aapka abhi tak tent city mein? Ma'am, tent city ka experience to yahan pe bahut sundar hai aur bahut achhi vyavastha ki hai inhone रामलला के दर्शन के लिए, और होटलों से अच्छा तो ज़्यादा टेंट सिटी अच्छी लगेगी। क्यों आपको ऐसा लगता है, क्योंकि आप कंस्ट्रक्शन के बिजनेस में भी, आपको क्यों लगता है कि टेंट सिटी ज़्यादा अच्छा होता है होटलों से, ओपन एरिया की वजह से? नेचर से कनेक्ट होते हैं, और होटल में आप बंद किए लिफ्ट में गए जो ऑलरेडी वी आर यूज टू फॉर देट, बट यहाँ पे फ्री एयर पॉल्यूशन नहीं है, हर चीज़ नेचर्स का जो यहाँ पे कोल्ड वेदर है उसका एंजॉयमेंट है। मैम आप भी आए हैं और आप विशेष करके दर्शन करने आए हैं, अभी तक का एक्सपीरियंस कैसा रहा और कितने एक्साइटेड हैं दर्शन करने के लिए? जी मैं भी आई हूँ रामलला के प्राण प्रतिष्ठा के मुहूर्त में, मुझे भी बुलाया गया है, मैं बहुत खुश हूँ, बहुत आनंदित हूँ। मुझे जब ये न्यूज़ मिला कि मेरे नाम का कार्ड आया है तो बाकायदा मैं नाची थी, और आज यहाँ आके भी मुझे बहुत आनंद फील हो रहा है। और ये टेंट सिटी जो यहाँ पर बनी है, सरयू नदी किनारे मेरा टेंट है, ये बहुत सुंदर अद्भुत लगी नहीं रहा है, जैसे है टेंट है, होटल नहीं है, टेंट है, पर होटल में तो हम लोग कहीं भी जाते हैं हरदम होटल में ही रहते हैं, पर ये ठंड जैसे इस सीज़न में ही मुझे लगता है टेंट बनते हैं नदी किनारे, जैसे प्रयाग में मैं रही हूँ माघ मेला में, तो सरयू के किनारे भी मुझे रहने का मौका मिला तो मुझे बहुत अच्छा लगा। व्यवस्था इतनी सुंदर है, अंदर रूम में हीटर से ले के बेड से ले के टीवी से ले के फ्रिज से ले के एसी तक फैन तक है, सब कुछ है, लग ही नहीं रहा है कि जैसे कोई असुविधा हो या कोई चीज़ की कमी हो। আৰু এনেধৰণে অযোধ্যাৰ সৰযু নদীৰ পাৰত টেণ্ট চিটি নিৰ্মাণ কৰা হৈছে। মুঠতে ভক্তসকলক থকাৰ বাবে খোৱাৰ বাবে যিখিনি ব্যৱস্থা কৰা হৈছে, কিন্তু তাৰ মাজতে কিছু অভাৱ অনাটনো দেখা গৈছে, ঠাই থকা ঠাইৰ কিছু অভাৱ হৈছে, কাৰণ মানুহৰ সংখ্যা, ভক্তৰ সংখ্যা, দৰ্শনাৰ্থীৰ সংখ্যা বহুত বৃদ্ধি পাই আছে। আমি এতিয়া পোনপটীয়া সম্প্ৰচাৰ আগবঢ়াব বিচাৰিছোঁ গুৱাহাটীৰ পৰা। গুৱাহাটীৰ শিলপুখুৰীত আমাৰ সাংবাদিক আছে হীৰক, আৰু আন এজন সাংবাদিক অসীম আছে, তেওঁলোকৰ কাষলৈ যাম। হীৰক, প্ৰথমে আপোনাৰ কাষলৈ আহিছোঁ, আপুনি কেনেধৰণৰ পৰিৱেশ দেখুৱাব বৰ্তমান? চক পাঞ্জল, যিহেতু 5 বছৰ প্ৰতীক্ষাৰ অন্তত কাইলৈ যিহেতু ৰাম মন্দিৰ যিহেতু মুকলি কৰা হ'ব, তাৰে পূৰ্বে যিহেতু বিভিন্ন অনুষ্ঠান আয়োজন কৰা দেখিবলৈ পোৱা গৈছে। আৰু বিশেষকৈ ক'ব বিচাৰিম যে ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠা কৰাৰ সমান্তৰালকৈ দেশৰ বিভিন্ন প্ৰান্তত, লগতে গুৱাহাটী মহানগৰীতো ব্যাপক আয়োজন দেখিবলৈ পোৱা গৈছে। আৰু গুৱাহাটী মহানগৰীৰ বিভিন্ন প্ৰান্তত বিভিন্ন সামগ্ৰী, অৰ্থাৎ ৰামৰ যি পতাকা হওক বা অন্যান্য যিবোৰ সামগ্ৰী, ৰামৰ প্ৰতিচ্ছবি অঁকা যিবোৰ সামগ্ৰী, সেই সামগ্ৰী ওলোৱা দেখিবলৈ পোৱা গৈছে। এই মুহূৰ্তত যিহেতু মই শিলপুখুৰীত উপস্থিত আছোঁ, শিলপুখুৰীত দেখাবলৈ চেষ্টা কৰিম। দেখিছে আপুনি যিবোৰ পতাকা, সেই ৰাম মন্দিৰৰ পতাকাৰ লগতে যি টি চাৰ্ট, সেই টি চাৰ্ট ওলোৱা দেখিবলৈ পোৱা গৈছে, আৰু বিভিন্ন সামগ্ৰী, সেই সামগ্ৰী ওলোৱা পোৱা গৈছে। আৰু বিশেষকৈ ইয়াত কাইলৈ যিহেতু ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠা হ'ব, আৰু তাৰে পূৰ্বে ইয়াত দেখিবলৈ পোৱা গৈছে যে এই টি চাৰ্ট বা যি পতাকা, সেই পতাকা লোৱাৰ বাবে ইতিমধ্যে যথেষ্ট ভিৰ কৰা দেখিবলৈ পোৱা গৈছে। গুৱাহাটী মহানগৰীৰ প্ৰতিখন যি আচলতে বিপণী আছে বা এনেধৰণৰ যিবোৰ সামগ্ৰী বিক্ৰী কৰি আছে, তাত এনেধৰণে দেখিবলৈ পোৱা গৈছে। আৰু যিসকল লোক আছে বা যিসকল বিক্ৰেতা, ক্ৰেতা বিক্ৰেতা আছে, তেওঁলোকৰ পৰা সৈতে আমি কথা পাতিবলৈ চেষ্টা কৰিম। কালি যিহেতু ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠা হ'ব, শ্ৰীৰাম জয় শ্ৰীৰাম, ভাৰতত নতুন যুগৰ সূচনা, নৱ বিপ্লৱৰ সূচনা, এই ৰামৰাজ্য প্ৰতিষ্ঠাৰ দিশত আমাৰ ভাৰতবৰ্ষ আগবাঢ়িছে, সমগ্ৰ ভাৰতবৰ্ষই আজি উদ্ধাৰে ৰামৰ পতাকা কিনিবলৈ আৰু ভিৰ কৰিছে তলত, আৰু অদূৰ ভৱিষ্যতত ভাৰতে বিশ্বক প্ৰতিনিধিত্ব কৰিবলৈ আমি
নরেন্দ্র মোদী ডাঙরিয়ার নেতৃত্বত আজি বিশাল ভারতের জনগণে একগোট হয়েছে জাতি ধর্ম ভাষা নির্বিশেষে সকলে এখন পতাকার তলত মিলিত হয়ে রামরাজ্য প্রতিষ্ঠার দিকে আগবাড়ি গেছে। ভারত মাতা কি জয়। ধন্যবাদ জ্ঞাপন করছো দাদা। কেনেকুৱা ধৰণৰ বস্তু কৰিছে কালি যেহেতু 500 বছৰীয়া প্ৰতীক্ষাৰ অন্ত পৰিব, কালি ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠা হ'ব, আপোনালোকে কেনেদৰে সাজু হৈছে? আমি একচুৱেলি মই কিনিব আহিছোঁ, আমাৰ ঘৰত এখন লগাম ৰাম মন্দিৰ, যিহেতু কালি হেৰি হ'ব তাৰ কাৰণে খুব ফূৰ্তি, তাৰ কাৰণে খুব আনন্দিত। ইমান বছৰৰ মূৰত মই অযোধ্যা গৈও আহিছোঁ, আগতে ৰাম মন্দিৰৰ কাৰণে মই ডনেশ্যনো দি আহিছোঁ, সেইটো কাৰণে মই খুব সুখী যে আজি ৰামৰ মন্দিৰটো নিৰ্মাণ হৈছে। তাৰ কাৰণে নিশ্চয় হিৰক কি ল'ব এতিয়া? এখন প্লেগ ল'ম আৰু চাওঁ কি ল'ব পাৰোঁ। মুঠতে ভক্তৰ পাৰ ভঙা উৎসাহ, আৰু এনেধৰণেই আমি দেখিবলৈ পাইছোঁ শিলপুখুৰীত বিপণীসমূহতো বিভিন্ন সামগ্ৰী পৰিভৰ হৈছে কাইলৈ ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠাৰ বাবে, সকলো উৎসাহিত হৈ আছে। আমাৰ আন এজন সাংবাদিক অসীম গুৱাহাটীৰ আন এটা প্ৰান্তত আছে। অসীম, আপুনি বৰ্তমান ক'ত আছে? তাত কাইলৈ ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠাৰ বাবে কেনে পৰিৱেশ? হয় নিশ্চয়কৈ, প্ৰায় 550 বছৰৰ দীঘলীয়া এটা পৰিক্ৰমা, দীঘলীয়া এটা অপেক্ষা, আৰু সমান্তৰালভাৱে বহু উৎকণ্ঠা, বহু জল্পনা কল্পনাৰ অন্তত অৱশেষত অযোধ্যাত প্ৰতিষ্ঠা কৰা হ'ব ৰামলালাক। আৰু ৰামলালাক প্ৰতিষ্ঠা কৰাৰ প্ৰাক্ষণত এতিয়া দেখিবলৈ পোৱা গৈছে উৎসৱমুখৰ পৰিৱেশে বিৰাজ কৰিছে সমগ্ৰ বিশ্বত বা সমগ্ৰ দেশত কিংবা সমগ্ৰ ৰাজ্যত। আৰু সমগ্ৰ দেশৰ সমান্তৰালভাৱে সমগ্ৰ ৰাজ্যৰ এতিয়া বিভিন্ন প্ৰান্ততো দেখিবলৈ পোৱা গৈছে উৎসৱমুখৰ পৰিৱেশ, কাৰণ কাইলৈ দিনটোত মাজত মাত্ৰ কেইটামান ঘণ্টা, আৰু কাইলৈ দিনটোত দেখিবলৈ পোৱা যাব ৰাম মন্দিৰত ৰামলালাক প্ৰতিষ্ঠা কৰা হ'ব অযোধ্যাত। আৰু অযোধ্যাত যি সময়ত যুদ্ধংদেহী পৰিৱেশ অব্যাহত আছে, ঠিক তেনেকৈ এতিয়া দেখিবলৈ পোৱা গৈছে মহানগৰীৰ, ৰাজ্যৰ মহানগৰীৰ বিভিন্ন প্ৰান্তৰ যিসমূহ আচলতে ৰাম মন্দিৰ আছে, সেই ৰাম মন্দিৰসমূহতো একেই যুদ্ধংদেহী পৰিৱেশ দেখিবলৈ পোৱা গৈছে। আৰু এই মুহূৰ্তত যিহেতু মই উপস্থিত আছোঁ ফতাশিল আম্বাৰীৰ হৰিজন কলনীস্থিত যি ৰাম মন্দিৰ, সেই ৰাম মন্দিৰত উপস্থিত আছোঁ। প্ৰায় 38টা বৰ্ষ গৰকা যি ৰাম মন্দিৰ, সেই ৰাম মন্দিৰত যিহেতু এই মুহূৰ্তত উপস্থিত আছোঁ। আৰু এই ৰাম মন্দিৰত যি ৰাম মন্দিৰ আচলতে প্ৰতিষ্ঠা উদযাপন সমিতি, সেই উদযাপন সমিতিৰ সদস্যসকল উপস্থিত আছে, কিন্তু তাৰ প্ৰাক্ষণত মই মোৰ সতীৰ্থগৰাকীক অনুৰোধ জনাম কিছু সামগ্রিক পরিবেশ দেখাবলৈ খুব সুন্দরভাবে আটক ধুনিয়াকৈ আসলে সজাই তোলা হয়েছে এই রাম মন্দিরের চৌহদ ভাগ, আর হরিজন কলনির রাম মন্দির যে চৌহদ ভাগ, সেই রাম মন্দির চৌহদ ভাগ খুব সুন্দরভাবে সজাই পড়াই তোলা হয়েছে, কেনো কাইলৈ পুয়ার ভাগৰপৰা বিভিন্ন আসলে কার্যসূচী গ্রহণ করেছে। আর সমান্তরভাবে কব লাগিব নিউজ 18 অসম নর্থ ইষ্টৰ দৰ্শকসকলক, কাইলৈ এই যে রাম মন্দির প্রতিষ্ঠার আসলে যে কার্যসূচী, এই কার্যসূচীর হরিজন কলনীত মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মা উপস্থিত হওয়ার সম্ভাবনা আছে, আর মুখ্যমন্ত্রীগৰাকী ইতিমধ্যে ইয়াত উপস্থিত হওয়ার কথা ঘোষণা করেছে বলে ইয়ার উদযাপন সমিতি আমাক জানিবলৈ দিছে। কিন্তু তার প্রাক্ষণতে দেখিবলৈ পোৱা গৈছে রাজ্যের বিভিন্ন প্রান্তর যেসমূহ মঠ মন্দির, তার সমান্তরালভাবে ফতাশিলাম্বাৰীৰ হরিজন কলনীর এই যে রাম মন্দির, এই রাম মন্দিরও খুব সুন্দরভাবে সাজসজ্জাৰে সজাই পড়াই তোলা হয়েছে মাজত মাত্র কেইটামান মুহূর্ত। আর তারপরে কাইলৈ দিনটো যেহেতু অযোধ্যাত বহু বছর অপেক্ষা, বহু একটা দীঘলীয়া পরিক্রমার অন্তত রামলালাক প্রতিষ্ঠা করা হব অযোধ্যাত। আর তার প্রাক্ষণত এতিয়া এনেদরে দেখিবলৈ পোৱা গৈছে যুদ্ধংদেহী পরিবেশ সৃষ্টি হয়েছে মহানগরীর বিভিন্ন প্রান্তর সমান্তর হরিজন কলনীর এই রাম মন্দিরত। হরিজন কলনীর রাম মন্দিরের এই যে উদযাপন সমিতি আছে, উদযাপন সমিতির প্রতিগী বিষয়ববীয় মূর সহ এই মুহূর্তে উপস্থিত আছে, মানে জানি চেষ্টা করি কাইলৈকে কি কার্যসূচী আছে, যেহেতু কাইলৈ দিনট রাম মন্দির প্রতিষ্ঠা করা হব, রামলালাক প্রতিষ্ঠা করা হব, হরিজন কলনীতো ব্যাপক প্রস্তুতি দেখবলে পাওয়া গেছে, কি জানাব, কি কি কার্যসূচী কাইলৈ পুয়ার ভাগরপরা ইয়াত আপনাদের আয়োজন করেছে? প্রথমত নমস্কার, আমি শ্রীরাম প্রাণ প্রতিষ্ঠা আয়োজন কমিটি ভারতপরা সভাপতির সভাপতি, আর আমার GMC কলোনি পটাকি সাংবাদিক, আহাকালি 22 জানুয়ারীর যেহেতু রাম শ্রীরাম প্রাণ প্রতিষ্ঠা আমার আয়োজ্যত তাতে হব, তারপর লাইভ টেলিকাস্ট এতে 1,500 মানুষ ডাইরেক্ট দেখা পাব। আর এই কার্যসূচীত আমার রাষ্ট্র আমার অসমের মুখ্যমন্ত্রী মাননীয় হেমন্ত বিশ্ব শর্মা ডাঙরে আর MP বাইদেউ কিনুজ বাইদেউ আর লোকাল MLA রামেন্দ্র নারায়ণ কলিতা ডাঙরিয়াক আর মন্ত্রী ডাঙরিয়া, বিশেষ মন্ত্রী ডাঙরিয়া আশোষ সিংহল ডাঙরিয়াক আমি নিমন্ত্রণ দিছো। এতে অসীম, আপনি লাইনত থাকিব, আন আন ভক্তসকলৰ সৈতে আপনি কথা পাতক, আমি পরবর্তী সময়ত সেইখিনি সম্প্রচার করম আর আন আন প্রান্তলৈ যাওক। মই পুনৰ ষ্টুডিঅলৈ উভতি আহিব বিচাৰিছোঁ। জয়ন্ত গোস্বামী ডাঙরিয়া, অসমতো আমি ব্যাপক উৎসাহ দেখিছোঁ, আর অসমৰ সংস্কৃতিত শ্রীমন্ত শঙ্করদেৱৰ সেই ভাওনাবোৰতো আমি ৰামৰ বর্ণনা শুনিবলৈ পাওঁ। মুঠতে অসমীয়া সংস্কৃতিত কাতি বিহুটো আমি তুলসী তলে তলে মৃগ প্ৰহুচৰে তাকে দেখি ৰামচন্দ্ৰই শৰধনু ধৰে, সেইবোৰ আমি শুনিব পাই আছোঁ আজি ইমান বছৰৰ আগৰ পৰাই।
আজি শ হাজার হাজার বছর আগর প্রায় মানে সংস্কৃতিত রামর এক অনবদ্য অবদান আছে। শ্রীমন্ত শঙ্করদেব গুরুজনাই কৈছিলে যে জয় জয় রাম জয় শ্রীরাম জয় সনাতন হরিহে। আর একটা কথাই যদি আপনি চাই তেতিয়াহলে তেখেতর যে অনবদ্য সৃষ্টি বরগীত, এই বরগীতত এনেকৈ গাইছিলে মন মেরি রাম চরণে চরণেহে লাগু, অর্থাৎ মন মোর রামর চরণত, এই কথাটো কৈছে। একটা কথা ইতিমধ্যে আপনি তুলসীর তলে মিগে পড়ি চরে তাকে দেখি রামচন্দ্রই হরধনু ধরে, এই কথাটো অসমীয়া সংস্কৃতির আধার। গতি শ্রীমন্ত শঙ্করদেব গুরুজনা একে সময়তে শ্রীমন্ত মাধবদেব গুরুজনা আমার গুরু সকলে এটা বাদ দেখুয়া দিছে যে ভারতবর্ষ রাম সংস্কৃতি আর কৃষ্ণ সংস্কৃতির দ্বারা একত্রীকরণের যে বাদ সমগ্র বিশ্বর অখণ্ড ভারতের যে একত্রীকরণ, এই একত্রীকরণ শ্রীরাম শ্রীরাম সংস্কৃতি আর কৃষ্ণ সংস্কৃতির আধারত একত্রীকরণ হয়েছে। সেই ত্রেতা যুগের রামচন্দ্র, সেই ত্রেতা যুগের রামচন্দ্র পুরুষ মর্যাদা পুরুষোত্তম বলে কোয়া যায়, অর্থাৎ যেটো জীবনশৈলী এজন মানুষের এজন প্রকৃত মানবর যেটো জীবনশৈলী হব লাগে সেই জীবনশৈলী শ্রীরামচন্দ্রই দেখাই থাকে গেছে। আর সেই শ্রীরামচন্দ্রর যে জীবনশৈলী, এই জীবনশৈলীর আধারত এই যদি ভারতবর্ষ প্রতিষ্ঠা যদি প্রকৃতার্থতে করা যায় তেতিয়াহলে নিশ্চিতভাবে ভারতবর্ষ রাম রাজ্য প্রতিষ্ঠা হব, যে রাম রাজ্যর সপোন, এই রাম রাজ্যর সপোন নিশ্চিতভাবে ভারতের জনসাধারণে দেখিছে। আর অনাগত দিনত সেই রাম রাজ্যর যে আধার, এই আধার সমগ্র বিশ্বয় এডপ্ট করব, অর্থাৎ বিশ্বয় লব, আর সেই কারণে ভারতবর্ষ ভবিষ্যতের দিনত বিশ্বর শ্রেষ্ঠ রাষ্ট্র হিসাবে পরিগণিত হব, বিশ্বর বিশ্বগুরু হিসাবে প্রতিষ্ঠিত লাভ কথা। আর মূল কথাটা হয়েছে শঙ্করদেবও তীর্থভ্রমণ করেছিল, মহাপুরুষজনায় বিভিন্ন স্থান পরিভ্রমণ করে, ভারতবর্ষের বিভিন্ন স্থান পরিভ্রমণ করে তারপর তথ্য পাতি আহরণ করে অসমীয়া সংস্কৃতিক এক অন্য রূপ দিছিল। সেয়ে ভারতের মাজত আমার সম্প্রীতির এনাজরিডাল যে কেতিয়াবার প্রায় কটকটিয়া হয়ে আছে সেয়া আকো এবার পরিস্ফুট হয়েছে। আর গুরুজনার দরে আমিও কো রাম নাম লই আমার মন পবিত্র করব লাগে এই ক্ষণত। এইখানে সমু বাণিজ্যিক বিরতির সময়, অতি সোকালে উভতি আহিম।